Hello viewers, আজি মই তোমালোকৰ মাজলৈ কেইটামান reasoning বা যুক্তি নিষ্ঠা কেইটামান আনিছো আহচোন সেইকেইটা কেনেকৈ solve কৰে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই লোৱা যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়া ভিডিঅ'টো আৰম্ভ কৰো নম্বৰ 1 ঘড়ী সময় থার্মোমিটার কুৱেশ্চন মাৰ্ক এতিয়া এইটো আমি যুক্তিত সমাধান কৰিব লাগে কিটো যুক্তিত আমি সমাধান কৰিম ইয়াৰ তলত চাৰিটা অপচন দিয়া আছে এই চাৰিটা অপচনৰ ক শক্তি খ গৰম গ উষ্ণতা খ শব্দ এই যে চাৰিটা অপচন আছে এই চাৰিটা অপচনৰ আমি শুদ্ধ অপচনটো বাছিব লাগে এতিয়া চাওক ঘড়ী লগত আমি সময়টো দিয়া হৈছে মানে ঘড়ীৰে আমি সময় চাওঁ আৰু থাৰ্মোমিটাৰৰে কি চোৱা হয় থাৰ্মোমিটাৰৰে আমি উষ্ণতা চাওঁ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপচন গ উষ্ণতা এতিয়া নম্বৰ 2 এইটো দিয়া আছে কুৱেশ্চন মাৰ্ক জিৰাফ অষ্ট্ৰেলিয়া কেংগাৰু তলত অপচন চাৰিটা দিয়া হ'ল অপচন ক ভাৰত অপচন খ এণ্টাৰ্কটিকা অপচন গ আফ্ৰিকা অপচন ঘ ফ্ৰান্স এই চাৰিটা অপচনৰ কোনটো অপচন শুদ্ধ হ'ব এতিয়া কথাটো হ'ল কি কুৱেশ্চন মাৰ্ক জিৰাফ জিৰাফটোত কুৱেশ্চন মাৰ্ক দিয়া আছে অষ্ট্ৰেলিয়া কেংগাৰু মানে অষ্ট্ৰেলিয়াত কেংগাৰু আছে এতিয়া এইটো যুক্তিত আমি এইটো সমাধান কৰিব লাগিব মানে জিৰাফ ক'ত আছে নে জিৰাফ আফ্ৰিকাত আছে বা পোৱা যায় মানে ইয়াৰ অপচনটো হ'ল অপচন গ আফ্ৰিকা নম্বৰ 3 শিক্ষা শিক্ষক চিকিৎসা কুৱেশ্চন মাৰ্ক এতিয়া এইটো আমি যুক্তিত সমাধান কৰিব লাগে তলত অপচনকেইটা দিয়া হ'ল অপচন ক ঔষধ অপচন খ ডক্টৰ অপচন গ ঘৰ অপচন ঘ হস্পিটেল এই অপচন চাৰিটাৰ কোনটো অপচন শুদ্ধ হ'ব এতিয়া আমি এইটো যুক্তি যাব লাগিব যিহেতু শিক্ষা শিক্ষক মানে শিক্ষা আমাক কোনে দিয়ে শিক্ষকে দিয়ে গতিকে চিকিৎসা কোনে কৰে ডক্টৰে কৰে গতিকে ইয়াৰ শুদ্ধ অপচনটো হ'ল অপচন খ ডক্টৰ নম্বৰ 4 তলৰ উপমাকেইটাৰ কোনটো ফুল ক কামাখ্যা মন্দিৰ খ মহাভৈৰৱ মন্দিৰ গ জগন্নাথ মন্দিৰ খ তাজমহল এই চাৰিটা অপচনৰ কোনটো ফুল অপচন এতিয়া কথাটো হ'ল কি প্ৰথম অপচন ক কামাখ্যা মন্দিৰ কামাখ্যা মন্দিৰটো আমাৰ হিন্দুৰ তীৰ্থস্থান খ মহাভৈৰৱ মন্দিৰ এইটো আমাৰ হিন্দুৰে তীৰ্থস্থান গ জগন্নাথ মন্দিৰ এইটো আমাৰ হিন্দুৰ তীৰ্থস্থান খ তাজমহল এইটো মুছলিমৰ বা মুছলমানৰহে তীৰ্থস্থান গতিকে তাজমহলটো ফুল অপচন নম্বৰ 5 সাজপাৰ দৰ্জী কুৱেশ্চন মাৰ্ক কাঠমিস্ত্ৰী এতিয়া তলত অপচন চাৰিটা দিয়া হ'ল অপচন ক কাঠ অপচন খ ফাৰ্নিচাৰ অপচন গ চামৰা অপচন ঘ ৰং এতিয়া এই অপচনকেইটাৰ কোনটো অপচন শুদ্ধ হ'ব এতিয়া এই অপচনকেইটাৰ পৰা আমাৰ শুদ্ধ এনচাৰ বাছিবলৈ হ'লে প্ৰথমতে আমি এইটো যুক্তিত যাব লাগিব যে সাজপাৰ কোনে চিলায় দৰ্জীয়ে এতিয়া ইয়াত আছে কাঠমিস্ত্ৰী কুৱেশ্চন মাৰ্কটো দিয়া আছে এতিয়া কাঠমিস্ত্ৰীয়ে কি কৰে যদি দৰ্জীয়ে সাজপাৰ চিলায় তেতিয়াহ'লে কাঠমিস্ত্ৰীয়ে ফাৰ্নিচাৰ তেতিয়াহ'লে অপচন খ